সাবুয়া বিধানসভা সমষ্টিৰ অন্তৰ্গত দিনজান চাহ বাগিচাৰ ভূমি ব্যাপকভাৱে গৰাখহনীয়া খামটি গোৱালিকে ধৰি প্ৰধানকৈ ভাৰতীয় কেনাৰ দিনজান স্থিত চাউনীৰ দিশে ডিব্ৰু নদীৰ খহনীয়া ইতিমধ্যে বহু হেক্টৰ ভূমি গৰাখহনীয়াত জাহ যোৱাৰ লগতে চাহ বাগিচাৰ ভূমি সংকোচন ঘটিছে আগন্তুক বিধানসভা অধিৱেশনত স্থানীয় বিধায়ক মন্ত্ৰীয়ে খহনীয়াৰ সন্দৰ্ভত উত্থাপন কৰি ইয়াক ৰুধৰ প্ৰকল্প ৰূপায়ণ কৰিবলৈ আহ্বান জনাইছে এতিয়া চাহ জনজাতি ছাত্ৰ সন্থাই সমষ্টিৰ অন্তৰ্গত দিনজান চাহ বাগিচাৰ ভূমিত ব্যাপকভাৱে গৰাখহনীয়া দেখিবলৈ পোৱা গৈছে খামটি গোৱালিকে ধৰি প্ৰধানকৈ ভাৰতীয় সেনাৰ দিনজান স্থিত চাউনীৰ দিশে ডিব্ৰু নদীৰ খহনীয়া ইতিমধ্যে বহু হেক্টৰ ভূমি গৰাখহনীয়াত জাহ যোৱাৰ লগতে চাহ বাগিচাৰ ভূমি সংকোচন ঘটিছে আগন্তুক বিধানসভা অধিৱেশনত স্থানীয় বিধায়ক মন্ত্ৰীয়ে খহনীয়াৰ সন্দৰ্ভত উত্থাপন কৰি ইয়াৰ ৰুধৰ প্ৰকল্প ৰূপায়ণ কৰিবলৈ আহ্বান জনাইছে এতিয়া চাহ জনজাতি ছাত্ৰ সন্থাই চাহ দিনজান উপহাস সমিতি তরফৰ পৰা চৰকাৰক আহ্বান কৰিব বিচাৰিছোঁ যে ডিব্ৰু চৈখোৱা নৈৰ যি তীব্ৰ বেগৰে প্ৰবাহিত হৈ থকা জল আমাৰ দিনজান অঞ্চলৰ লগতে বিশেষকৈ দিনজান আৰ্মি কেম্পৰ সেনা বাহিনীৰ দিশত গৈ আছে আৰু এইটো কাৰণে আমি আজি এই মাধ্যমৰ যোগেদি অসম চৰকাৰ তথা জলসম্পদ মন্ত্ৰী লগতে আমাৰ চাহ বাগিচাৰো বহুখিনি ক্ষতিসাধন হৈছে সেইকাৰণে আমি শ্ৰম মন্ত্ৰী সঞ্জয় কিষাণ ডাঙৰীয়াকো আহ্বান জনাইছোঁ লগতে অনুৰোধ কৰিছোঁ যে এই গৰাখহনীয়াৰ সমস্যা অতি শীঘ্ৰে সমাধান কৰিবলৈ ব্যৱস্থা গ্ৰহণ কৰিব বুলি আজি আমি অসম চাহ জনজাতি ছাত্ৰ সন্থা দিনজান উপশাখা সমিতিৰ তৰফৰ পৰা আমি এটা কথাই চৰকাৰক আহ্বান জনাব বিচাৰিছোঁ কাৰণ আমি লক্ষ্য কৰিছোঁ যে আমাৰ ইয়াত গৰাখহনীয়া এটা ভয়ংকৰ ৰূপ সৃষ্টি লৈছে